দামি ঘর থাকে এনেকুৱা বিশটা পেকেট লগাব একদম স্টেণ্ড বহুত জায়গা নহয় মানে একদম মাজু স্টেণ্ড থাকিল এনেকে চাই ল'লে পাঁচটা পাঁচটা এই পাঁচটা থাকিল এবাৰ পাঁচটা এবাৰ পাঁচটা চাৰিটে পাঁচটা থাকিল তলতে তোলে পকাটো আৰু চাৰিওফালে এই কাপোৰটো ৰাখো এই কাপোৰটো পকা সোমাব নোৱাৰা কাৰণে তাৰে বাহিৰত প্লাষ্টিকৰ কাবাৰ এটা ৰাখিব যদি টেম্পাৰেচাৰ বেছি লাগে চাই ফেলে এইটো কৰি দিলে আৰু যেখিনি পানী ওলাই যাব তলত পুৰি হৈ গুচি যাব তাৰমানে তো মাছৰুম মেইনলি হয় মাছৰুমটো খোৱা মানুহ হেৰি কৰি আছোঁ যে মাছৰুমটো ইণ্ট্ৰডিউচ কৰিছোঁ খাব একে লাগে নমস্কাৰ মই ৰাজীৱ চক্ৰৱৰ্তী আৰু মোৰ লগৰ অঞ্জন জ্যোতি বৰ্মন নলবাৰী ফিডাৰ চাইক্লিষ্টৰ আজি এইটো টি ৰাইড চাইক্লিং তো টি ৰাইড চাইক্লিং কেম্পেইন আজি আমি ফাৰ্ষ্ট টাইম ইয়াত জইন কৰিছোঁ আজি প্ৰথম আহি ইয়াতে বহুত ডিফাৰেণ্ট ডিফাৰেণ্ট আমি এক্সপেৰিয়েঞ্চ হ'ল মাছৰ খেতি দেখিলোঁ তাৰপিছত এখন আৰ্টিফিচিয়েল পাহাৰ এখন বনাই আছে সেইখন দেখিলোঁ প্লাছ এতিয়া 9:30 হ'ল এতিয়াও আমি ঘূৰিয়ে আছোঁ আৰু কিবা কিবি ৰাস্তাত আমাক দেখাব তেওঁলোকে আমি জাষ্ট মানে ইউ ন' আমি আৰু কিবা কিবি এক্সপ্ল'ৰ কৰিব বাকী আছে তো বহুত ভাল লাগিল আৰু ইয়াৰ পিছত আমি এটা আজি অকণমান সময় কম হ'ল ডেৰ ঘণ্টা দুঘণ্টামান পালোঁ অকণমান বেছি সময় পোৱাকৈ আমি আৰু এটা এক্সপেক্ট কৰিছোঁ আৰু ক'ব গ'লে যিসকল সহযোগী আছিল তেওঁলোকক কিন্তু এদিনীয়া যেন লগা নাই ডাঙৰ কথা এইটো মানে ক'ব গ'লে আলহী যেন যদিও আমাক সোধা গৈছে আমি আলহী যেন লগা নাই ভাল লাগিছে আৰু আৰু আমি আশা কৰোঁ আৰু এনেকৈ কিবা এটা আশা কৰোঁ আৰু সোনকালে চাইকেল চলাওক সকলোৱে চাইকেল চলাওক হেল্ডি হওক পৰিয়াল ভালে ৰাখক বাৰ্ণ ফেট নট ফুৱেল থেংক ইউ থেংক ইউ